হেল্ল' এভরিওয়ান, এতিয়া বাজিছে তিনিটা। ভাতটাত খাই আজৰি হ'লোঁ। ভাতটাত এতিয়া আমি ঘৰত যাব ওলালোঁ আৰু বাকীবিলাক ব্লগ মানে ঘৰৰ পৰা পাই থাকিব, লগতে বস্তুবিলাকো গাড়ীত ভৰালোৱে। মাইনা আছে খালি ওলাবলৈ, মোৰ ওলোৱা মেলি ৰেডি। একাপ লাল চাহ খাম, খাই পেলাই আমি ঘৰত যাম। তো ব্লগটো চাই থাকিব সকলোৱে, এতিয়াৰ পৰা আৰম্ভ কৰি দিলোঁ। হেল্ল' এভরিওয়ান, সকলকে মোৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এয়া দেখিছেনে, বেডিঙে বেডিং, মানে মই ঘৰত যোৱা টাইমত বহুত বস্তু হৈ যায় আৰু গাড়ী মানে ফুল হৈ যায় একদম। লগতে মই যিহেতু 15 দিনমান থাকিলোঁ, মন চন বেয়া, মাহঁতৰো মন বেয়া আৰু মাইনাৰো মন বেয়া। মাইনাৰ কাৰণে মানে বেছি মনত পৰে। আৰু এইফালে বস্তু দেখিছেনে, গাড়ীত মানে ভৰ্তি একদম। লগতে এইফালে মোৰ ঘৰৰ পৰা বিদায় আৰু, যিহেতু বহুত দিন থাকিলোঁ, মন চন ভালো লগা নাই, যাব ইচ্ছা নাযায়, কিন্তু যাবতো লাগিব। সকলো ছোৱালীৰে বাৰু এনেকুৱা হয়, মোৰ নহয়, মোৰ ক্ষেত্ৰত নহয়। আৰু এইফালে পাঠশালা বাছ ষ্টেণ্ড হয় পুলিচ পইণ্ট, তো এতিয়া আমি গৈ থাকোঁ। মন চন ভাল নহয়, লাহে লাহে গৈ থাকোঁ যিহেতু বেছিদিন থাকিলোঁ। বেছিদিন থাকিলে অলপ মনটো বেছি বেয়া লাগে। যেতিয়া 4:10 হ'ল আমি কৈঠালকুচি আহি পালোঁ আৰু মা এও কিবা লৈ আছে ঘৰৰ কাৰণে, মানে সৰু বাবু এটা আছে যে। আৰু এইটো মাইনা, আমি এতিয়া ঘৰ যাম। ঘৰত বা কেনেকুৱা অৱস্থা হৈ আছে আপোনালোকক দেখুৱাম, লগতে ঘৰৰ পৰা আহি বেয়াও লাগি আছে, বহুদিন থাকিলোঁ যে। ঠিক আছে, আপোনালোকক মই একেলগে ঘৰ গৈ লগ পাম। কেনেকুৱা অৱস্থা আছে, হালাত হৈ আছে ঘৰত, মই দেখুৱাম গৈ। টু হাজবেণ্ড আহি পালোঁ পুৰা 4:40 হ'ল। এতিয়া ঘৰ চাফা কৰোঁ, দেখিছেনে এইবিলাকৰ অৱস্থা। আৰু এইফালে চিধাই মই ক্লিনিঙত লাগি গ'লোঁ। ফাৰ্ষ্টে মই বিচনাৰ পৰা আৰম্ভ কৰিছোঁ, যিহেতু মাইনাই আহি খেলিব পাৰে বিচনাখনত, সেয়েহে ভাবিলোঁ এবাৰ বিচনা চাদৰখন তুলি থওঁ। পিছতো ভাবিছোঁ তুলি নথওঁ বাৰু, মই ওলোটাই পাৰি থৈ দিওঁ, তলটো ওপৰ ছাইডত পাৰি থৈ দিওঁ, তেতিয়া কথা নাই। তাৰপিছত এয়া মই বিচনা চাদৰখন ধুনীয়াকৈ ওলোটাই পাৰি থৈছোঁ। আৰু এইফালে বিছনা চাদৰখন পাৰিলোঁ, লগততো এই সৰু বিছনা চাদৰখনো মই আজি ঠিক ঠাক নকৰোঁ, অকল জকাই দিম। আৰু বিছনা চাদৰৰ বস্তুবিলাক ঠিক ঠাক কৰি থৈ দিছোঁ। লগতে এইফালে মই ডাইনিং কভাৰ এখন আনিছিলোঁ ডাইনিঙৰ পৰা নতুনকৈ, তো মই সেইখন চেঞ্জ কৰি এইখন ধুনীয়াকৈ পাৰি দিলোঁ। কেনেকুৱা লাগিছে ক'বচোন। এইফালে বেডৰুমটো মোৰ সাৰা হৈ গ'ল, তাৰপিছত মই লিভিং ৰুমটোত আহিছোঁ। মই আজি আপোনালোকক ঘৰৰ পৰা আহি ঘৰটো কেনেদৰে চাফা কৰোঁ, মানে মাহঁতৰ ঘৰৰ পৰা আহি, সেইটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তাৰপিছত এয়া মই ভালদৰে দুবাৰকৈ সাৰি লৈছোঁ। তাৰপিছতে পাকঘৰত আহিছোঁ, আহি পেলাই যিবিলাক বাচন উলিয়া আছিলে সেইবিলাক চব ধুইছোঁ, যোগৰ পৰা আদি কৰি বটল চটল গোটেইবিলাক ধুই দিছোঁ। তাৰপিছতে ফিল্টাৰত দিয়া টিংটো, ফিল্টাৰত পানী দিয়া টিংটোও ধুই দিছোঁ আৰু ফিল্টাৰটোও ধুইছোঁ। ভিডিঅ' ক্লিপটো ৰৈ গ'ল মোৰ দিবলৈ, আৰু দি পেলাই ধুনীয়াকৈ পানী দি পানীখিনি সৰিবলৈ দিছোঁ। তাৰপিছতে মই এইফালে এয়া মাংস বনাবলৈ আহিছোঁ, মানে এখনেই বনাম যিহেতু ভাগৰো লাগিছিলে। হাজবেণ্ডে মাংস লৈ আহিছিলে, তো মাংসখন বহাই দিছোঁ এফালে আৰু এফালে ভাতটো উঠাই দিছোঁ। হেল্ল' এভরিওয়ান, এতিয়া 8:00 বাজিছে। মই অলপ টাইম ৰেষ্ট ল'লোঁ, কিবা কঁকাল বিষাই আছে। আৰু মই চিকেন বনাইছোঁ, হাজবেণ্ডে চিকেন লৈ আহিছিলে, আলুৰে চিকেন উঠাই ধৰিছোঁ, সেইখিনি হৈ থাকিব। তাৰপিছত মই এতিয়া যিবিলাক বেগবিলাক ঠিক কৰা নাছিলোঁ, আহি মানে চাফা চুফাহে কৰিছোঁ। তো এতিয়া মই বেগৰ কাপোৰবিলাক বস্তুবিলাক উলিয়াই যাই আই ঠাই থৈ দিওঁ, আৰু চিকেনো হৈ থাকিব। ভাতখিনি হৈয়ে গ'ল, পানী উঠাই দিছোঁ, এফালে গৰম পানী উঠাই দিছোঁ, গৰম পানীখিনি হৈ যাব, লগতে এইফালে চিকেনো হ'ব। আৰু এইফালে মাইনাক ফাৰ্ষ্টে ভাতকেইটা দি লৈছোঁ, তাইক দি পেলাই তাই খোৱা হোৱাৰ পিছত আমিও একেলগে ভাতকেইটা খাই ল'ম। হেল্ল' ফ্ৰেণ্ডছ, 10:20 হ'ল, ভাত তাত খালোঁ, গাটো বহুত বেয়া লাগিছে, মানে কঁকাল চকাল বহুত বিষাইছে। এতিয়া শু, মৰ্ণিং আপোনালোকক লগ পাম, গুড নাইট। আৰু এইফালে ৰাতিপুৱাই একদম ৰন্ধা বঢ়াত বিজি হৈ গৈছোঁ। এফালে মই শুকান ৰুটি বনাই আছোঁ আৰু এফালে চাহ, আৰু এফালে মই পটল আৰু আলু ফ্ৰাই কৰি আছোঁ। যিহেতু এওঁ ক'ৰবাত যাব, মই আগতে কৈছোঁ অকণমান চাহ খোৱা, তাৰপিছত যোৱা টাইমত অকণমান ভাত খাবা। তাৰপিছত এয়া মই তেওঁক অকণমান ভাত দিছোঁ, যিহেতু গেষ্ট্ৰিকটোও কমি থাকে। ভাত তাত খাই গ'লে এয়া ৰাতিৰে দাইল আছিলে অকণমান। আৰু এইফালে তেওঁ এয়া যাব ওলালে, গাড়ীখন মানে আগতে উলিয়াই থৈ দিছে যিহেতু চোতালত ধান মেলি দিব। আৰু চাওকচোন পৰিৱেশটো কিমান ধুনীয়া, সেউজীয়া পৰিৱেশ। এভৰিওৱান, গুড মৰ্ণিং, আজি নেক্সট ডে হয় আৰু এতিয়া বাজিছে 9:30। আজি হৈছে সোমবাৰ, এওঁ গুৱাহাটীত গ'ল, মই দুখন ৰুটি বনালোঁ, লগতে অকণমান ভাতো বনালোঁ। ভাত তেওঁ নাম অলপ খাই গ'ল, যিটো গেষ্ট্ৰিক উঠে ভাত, সেইকাৰণে অলপ খাই গ'ল। আৰু এতিয়া আমাৰ কাপোৰবিলাক সকলো তিয়াই থৈছোঁ। এয়া বিছনা চাদৰ কালি মানে ধোৱা নাছিলোঁ যে, আহি এতিয়া মানে পূৰা এক ডাবৰ কাপোৰ তিয়াই থৈছোঁ, এইখিনি চাৰ্ফত ৰাখি থৈছোঁ। এতিয়া মই এইখিনি ধুই লওঁ আৰু তাৰপিছতহে আপোনালোকক মই দেখুৱাব পাৰিম।
আৰু বহুত কাম থাকে ন ঘৰৰ পৰা আহি তো ঘৰ চৰ মুছিম কাপোৰখিনি ধুই উঠি আপোনালোকক দেখুৱাই থাকিম যি যি বাৰু ভিডিঅ'টো শেষলৈ চাই থাকিব লগতে ভিডিঅ'টো অকণমান দেৰিকৈ পাব পাৰে আপোনালোকে যিহেতু ইয়াত নেটৱৰ্ক প্ৰব্লেম হয় ঠিক আছে আপোনালোকে ব্লগটো শেষলৈ চাই থাকিব কাপোৰ ধুলোঁ এতিয়া এইখিনি মই ড্ৰায়াৰ হ'বলৈ দি দিম মই কাপোৰ ধুলোঁ আৰু এইফালে তেওঁ যোৱাৰ পিছতে কাপোৰখিনি ধুই মেলি দিলোঁ ধুনীয়াকৈ মেলি দি উঠি মই ঘৰকেইটা মুচিব আহিলোঁ আৰু একদম লেতেৰা পেতেৰা হৈ থাকিলে মোৰ ভালে নালাগে ঘৰৰ পৰা আহি মই গোটেইবিলাক ধুই দিওঁ লগতে চাফাও কৰোঁ সকলোবিলাক এয়া দেখিছেনে মই মুচি আছোঁ এতিয়া হেল্ল' এভৰিৱান এতিয়া বাজিছে 11:40 আৰু মই কামবিলাক কৰি আহিলোঁ যিবিলাক শুকোৱা কাপোৰ আছিলে লৈ আহিলোঁ যিহেতু ৰাতিপুৱাই ধুইছিলোঁ কাপোৰ কানি আৰু ঘৰ চৰ মুচিলোঁ আৰু এইফালে মানে কি হ'ল মাহঁতে শহুমাহঁতে কিবা ধান মেলি দিছে তো ধানবিলাক শুকাব লাগে যে সেয়েহে মই কাপোৰবিলাক লৈ আহিলোঁ আৰু এইবিলাক চব বিছনা চাদৰ ধুই দিছোঁ আৰু যিবিলাক শুকুৱাইছিল লৈ আহিলোঁ এইবিলাক সেয়া শুকোৱাবিলাক আনি থৈ দিছোঁ আৰু এতিয়া বহুত লেতেৰা হৈ আছে ঘৰবিলাক তথাপিতো বহুতখিনি চাফা হ'ল ঘৰ চৰ মুচিলোঁ এতিয়া মই একাপ চাহ খাম একাপ মানে আমাৰ সৰু জাজনীৰ মাক মা আহিছে তো মাকো দিম আমি গোটেইকেইটাই চাহ খাওঁ ধান মেলি দিয়া তিৰোতাজনীকো দিওঁ আমি শাহুমা এনেকৈ অলপ চাহ খাওঁ তাৰপিছত ভাত তাত বনাম যিহেতু এওঁ নাই এওঁ গুৱাহাটী গৈছে দেউৰী হ'ব আহোঁতে ভাত তাত খায়েই আহিব তো আমি মাইনা আৰু মইহে অকল এখন আঞ্জা বনায়ে কামটো চলাই দিম আৰু এইফালে চাহ তাহ খালোঁ চাহ খাই এফালে মই তৰকাৰীখন উঠাই দিছোঁ লগতে বাচনখিনি যিখিনি বাচন ওলাইছিলে সেইখিনি বাচন ধুই দিলোঁ তাৰপিছতে মই এফালে গাখীৰখিনিও গৰম কৰিছোঁ আৰু তৰকাৰীখনত মই ঢাকোন লগাই থৈ বাৰাণ্ডাত আহিছোঁ পাকঘৰৰ কাষৰ বাৰাণ্ডাখনত আহি পেলাই যিখিনি মানি প্লেন আছিলে মোৰ দুডাল এডাল টাপত আছিলে আৰু এডাল গ্লাছত আছিলে সেইখিনি ভাবিছোঁ মই ৰ'দ লগাওঁ যিহেতু বহুদিন নাছিলোঁ এসপ্তাহৰ মূৰে মূৰে ৰ'দ লগাব লাগে মানি প্লেনত তেনেকৈ মই শুনিছোঁ সেয়েহে মই অকণমান ভাবিলোঁ ৰ'দে ৰ'দ লাগিবলৈ দি দিওঁ আৰু ইয়াৰ পিছতে মই ৰ'দ লগাবলৈ দি আহি পেলাই বেডৰুমত আহিছোঁ আহি পেলাই শুকান বিছনা চাদৰখন লৈ আহিছোঁ লৈ আহি ভাবিছোঁ যিহেতু এইখন বিছনা চাদৰ পাৰোঁ তাৰপিছত মনটো কিবা চেঞ্জ হৈ গ'ল যিহেতু ঠাণ্ডা দিন পৰিছে ভাবিছোঁ এখন ব্লেক বিছনা চাদৰ আছে সেইখনে পাৰি দিম আৰু এইফালে মই এইখন বিছনা ব্লেক বিছনা চাদৰখন পাৰিছোঁ লগতে মই গ্ৰীণ কালাৰখন সৰু বিছনাখনত পাৰিম কিমান যে কাম থাকে ঘৰৰ পৰা আহিলে বাপৰে কাম মানে কৰি কৰি কঁকাল বিষাই যায় এয়া দেখিছেনে বিছনা চাদৰখন মই ধুনীয়াকৈ পাৰি ল'লোঁ আৰু এইফালে ইমান কষ্ট কৰি ধান উহাই পেলাই মেলি দিয়ে বেয়া হ'লে বেয়া লাগে ৰাতিপুৱা মানে মানুহজনে আজি আনি আহি ক'লে যে ধানবিলাক চাউলবিলাক বেয়া হৈ গৈছে কাৰণ বৰষুণ দিছিলে উহাওঁতে সেয়েহে ৰ'দ লাগিব নাপালে আৰু বোলে বেয়া হৈ গৈছে আমি নাছিলোঁ বাৰু মোক সোমাই ক'লে তাৰপিছত এয়া মাইনাক মই গাটো ধুৱাই আনিলোঁ গাটো ধুৱাই আনি তাক কাপোৰখিনি ভালদৰে পিন্ধি মাইনাক মোবাইল চাবলৈ বাহিৰত অলপ চাউল মেলি দিছিলোঁ ৰ'দত পোকে ধৰিছিলে বহুদিন ঘৰত নাছিলোঁ যে সেয়েহে এইখিনি মই ভিতৰত টেমাত ভৰাই থৈ দিলোঁ ডাব্বাত চাউলৰ ডাব্বাত ভৰাই থৈছোঁ তাৰপিছত এয়া মই এইফালে ভাত খাব লৈছোঁ এয়া ৰাতিপুৱাৰে পটল আলু ভাজি আছিলে দাইল আৰু এইফালে মাছ ফ্ৰাই কৰিছিলোঁ আৰু অকণমান চিকেন আছিলে তো এতিয়া আমি ভাতকেইটা খাই লওঁ হেল্ল' এভৰিৱান আৰু এতিয়া বাজিছে 3:00 মই ভাত তাত খাই আজৰি হ'লোঁ আৰু এইবিলাক শুকান কাপোৰবিলাক লৈও আহিছোঁ যিহেতু কাপোৰখিনি শুকাই গৈছে আৰু ধান মেলি দিয়া আছে যে ধূলি চালি লাগিব ভাবি অলপ দেৰিকৈ জাপিম আৰু বাচন চাচন ধুলোঁ মাইনাই খেলি আছে কিবা আৰু মোৰ অকণমান এডিটিঙৰ কাম আছে এডিটিঙৰ কামখিনি কৰিম আৰু বহুত মানে কঁকালৰ বিষ মই অলপ টাইম হোম ৰেষ্ট ল'ম যিহেতু এওঁ আহি পোৱা নাই দেৰি হ'ব আহোঁতে লগতে ভাবিছোঁ মই ব্লগটো ইমানতে সামৰি দিম আৰু আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে যদি ব্লগটো ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আপোনালোকৰ কমেণ্টবিলাক পঢ়ি বহুত ভাল লাগে লগতে নতুনকৈ যদি মোৰ চেনেলটো কোনোবাই চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাম ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই